গণৰাজ্য দিবস সমাগত সেয়েহে এতিয়া ব্যস্ত হৈ পৰিছে বিষয়া জোৱানসকল দিল্লীৰ কৰ্তব্য পথত চলিছে পেৰেডৰ অনুশীলন প্ৰচণ্ড শীতক নেওচি কাহিলী পৰে পৰা বিভিন্ন বিভাগৰ সেনাৰ বিষয়া জোৱানসকল পেৰেডত ভাগ লোৱা দেখিবলৈ পোৱা গৈছে আৰু দিল্লীৰ কৰ্তব্য পথৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ যিহেতু গণৰাজ্য দিৱসলৈ মাজত মাত্ৰ আৰু কেইটামান দিন বাকী আৰু সেয়েহে বিষয়া জোৱানসকল এয়া দিল্লীত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে আৰু পেৰেডৰ অনুশীলন চলা পৰিলক্ষিত হৈছে দিল্লীৰ কৰ্তব্য পথত প্ৰচণ্ড শীত কিন্তু প্ৰচণ্ড শীতকো নেওচে কাহিলী পোৱাৰে পৰা এয়া বিভিন্ন বিভাগৰ বিষয়া জোৱানসকলে পেৰেডত ব্যস্ত হোৱা পৰিলক্ষিত হৈছে অনুশীলনত ব্যস্ত হোৱা পৰিলক্ষিত হৈছে